हेलो फ्रेंड्स तो आज आमी भिडिओ লৈ আহিলো যোনটো অসম পুলিচৰ কেনেকৈ এপ্লাই কৰিব লাগে আৰু সম্পূৰ্ণ ভিডিও আমি লৈ আহিছো ইয়াতে আপোনালোকে ক্ৰমশত আহি এছএলপিআৰবি অফিচত আহিব আৰু স্ক্ৰলত এপ্লাই অনলাইনত ক্লিক কৰি ইয়াতে অনলাইন এপ্লাই অনলাইনত ক্লিক কৰিব ঠিক আছে ক্লিক কৰাৰ লগে লগে এনেকৈ এখন পেজ খুল খাব আৰু ইয়াৰ প্ৰথমতে আপোনালোকে মই আগৰ ভিডিওত আপোনালোকক দেখাই দিছো যে ৰেজিষ্ট্ৰেচন কেনেকৈ কৰিব লাগে তো আমি সম্পূৰ্ণ ভিডিও দেখাই দিছো আপোনালোকে ইয়াত ওপৰত চাই কিনে তাত যাব পাৰে এতিয়া লগিংত ক্লিক কৰিম লগিং কৰি কিনে লগিং অপচনত আহি আমি এপিআরসি যোনটো আগত যোনটো আমি কৰিছিলো মানে ৰেজিষ্ট্ৰেচন এপিআরসি যোনটো মানে নাম্বাৰ আছে নাম্বাৰটো আমি পেস্ট কৰি দিলো ইয়াতে আমি ডেট অফ বাৰ্থটো সিলেক্ট কৰি দিম প্ৰথমতে ইয়াৰটো চুজ কৰিম তাৰ পিছত আপোনাৰ মান্থ যোনটো আছে হেতু আমি সিলেক্ট কৰিম তাৰ পিছত ডেটটো চুজ কৰি আমি লগিংত ক্লিক কৰি দিম ঠিক আছে তো লগিংত ক্লিক কৰি দিয়া লগে লগে এনেকৈ পেজ খুল খাব আৰু পেজ খুল খোৱাৰ লগে লগে ওপৰত আপোনাৰ ডিটেইলছ সম্পূৰ্ণ শো কৰিব আৰু আপুনি কোনটো পোষ্টত এপ্লাই কৰিব পাৰিব সম্পূৰ্ণ ইয়াত দেখাব যোনটো এপ্লাই কৰিব নোৱাৰে হেতু আপুনি এটো কি বুলি দেখাব যে নট এপ্লিকেবল বুলি দেখাব আৰু আমি যোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিম এটো হৈছে মানে এবি আৰু ইউবি যোনটো আছে 1600 আৰু 1645 তো আমি ইয়াতে এপ্লাই নাওত ক্লিক কৰি দিম এপ্লাই নাও ক্লিক কৰি দিয়া লগে লগে এখন পেজ খুল খাব আৰু পেজখন খুল খোৱাৰ লগে লগে আপুনি যদি এনসিসি থাকে এনসিসি আপলোড কৰিব নহলে নো দিব আৰু যদি আপোনাৰ স্পৰ্টছৰ বা এনডি এফবি এবিলাক থাকিলে দিব নহলে মোৰ এটাও নাই তো মই সব কেটা নো দিছো এতিয়া 7 প্ৰসিডত ক্লিক কৰি আছো ঠিক আছে তো 7 প্ৰসিডত ক্লিক কৰাৰ লগে লগে আৰু এখন নতুন পেজ খুল খবৰ যোনটো পোষ্ট আপোনাৰ যোনটো প্ৰথমে যদি আপুনি ইউবি সিলেক্ট কৰিব পাৰে ইউবি সিলেক্ট কৰিব পাৰে এবি সিলেক্ট কৰিব পাৰে ঠিক আছে মই এতিয়া ইউবি সিলেক্ট কৰিছো প্ৰথমে ঠিক আছে মোৰ মানে ফাৰ্স্ট প্ৰিফাৰেন্স যোনটো আছে ফাৰ্স্ট প্ৰিফাৰেন্স ইউবি মই সিলেক্ট কৰি দিলো এতিয়া ইউবি সিলেক্ট হৈ গল তাৰ পিছত এবি সিলেক্ট হৈ গল এতিয়া এপিআৰ থাকি গল এপিআৰ যেটো এটা পোষ্ট আছে কমিউনিকেশনৰ কাৰণে হেতু মই সিলেক্ট কৰি দিলো ঠিক আছে এতিয়া সম্পূৰ্ণ হৈ যোৱাৰ পিছত মই এতিয়া 7 প্ৰসিডত ক্লিক কৰি দিম 7 প্ৰসিডত ক্লিক কৰি দিয়া লগে লগে এখন পেজ খুল খবৰ মানে পেজ খুল খোৱাৰ লগে লগে আৰু এটা মানে আপোনালোকে দেখা পাইছে যে তলত আপোনালোকক মানে শো কৰিছে যে পার্মানেন্ট রেসিডেন্ট সার্টিফিকেট এতে স্টার মার্ক দিয়া নাই থাকিলে দিব না থাকিলে নাই আৰু বহুতে কয় যে এইবিলাক থাকিলে কি কয় পিআরসি না থাকিলে এপ্লাই কৰিব নোৱাৰে পিআরসি না থাকিলে এপ্লাই কৰিব পাৰে ঠিক আছে আপোনাৰ না থাকিলে আপুনি নিদিব পাৰে এটো ম্যান্ডেটৰি বুলি লিখা নাই ঠিক আছে এপ্লাই হ'ব পাৰে আপোনাৰ সম্পূৰ্ণ এপ্লাই হৈ যাব তো আপোনালোকে এসপ্ৰুভ যোনটো আছে মেট্ৰিকৰ যোনটো এডমিট কাৰ্ডটো দি দিব এতিয়া আমি আপোনালোকক দেখাই আছো নমুনা যেনেকৈ মানে আপলোড কৰি যিকোনো এটা ডকুমেন্টস মানে আপোনাৰ যোনটো পিআরসি বা ডকুমেন্ট যোনটো আছে আপুনি ফাইলত সেভ কৰি ল'ব ঠিক আছে নিজৰ নামত সেভ কৰি লৈখনে তাৰ পিছত কাম বিলাক স্টাৰ্ট কৰিব তো আমি এনেকৈ কৰি কিনে আমি সম্পূৰ্ণ দি দিছো নাম এড্ৰেছ সম্পূৰ্ণ আপোনালোকে মানে এইবিলাক এৰ পৰা এনেকৈ দি দিব এটা মানে আপোনালোকক দেখাই দিছো এতিয়া মিস্টাৰ হলে মিসেস সিৰি হলে সিৰি আপোনালোকে দিখেনে নাম এইবিলাক মানে পাৰ্সোনাল যোনটো ডিটেইলছটো চাব পাৰ্সোনাল ডিটেইলছটো সম্পূৰ্ণকৈ মানে ফিল আপ কৰিব ঠিক আছে সিৰি দি দিব তাৰ পিছত আপোনাৰ ফাৰ্স্ট নেম মিডল নেম নাথাকিলে নিদিব লাষ্ট নেম তাৰ পিছত ফাদাৰ্স নেম তাৰ পিছত মাদাৰ্স নেম আপোনাৰ এমপ্লয়মেন্ট এক্সচেঞ্জ যোনটো নাম্বাৰ তাৰ পিছত মেল তো হ'বই জেন্ডাৰ হেতু অটোমেটিক আৰু মেল ফিমেল তাৰ পিছত জেনাৰেল কাষ্ট তাৰ পিছত ডেট অফ বাৰ্থ বিলাক মানে ৰেজিষ্ট্ৰেচন কৰোতে এইবিলাক দি থাকে ঠিক আছে ইন্ডিয়ানটো এতিয়া সিলেক্ট কৰিব তাৰ পিছত ইছলাম যোনটো ৰিলিজিয়ন এটো দি দিব তাৰ পিছত আধাৰ কাৰ্ড নম্বৰ আগৰ পৰাই থাকিব এডিশনাল মোবাইল নম্বৰ আপুনি দিব লাগিব আৰু ফোন নম্বৰ দিয়াই থাকিব ইমেইল থাকিলে দিব না থাকিলে নাই আৰু ইয়াত সম্পূৰ্ণ এড্ৰেছ আপোনালোকক দি দিব লিখিব পার্মানেন্ট এড্ৰেছ ইয়াত লিখি কেনে সেম এজ মানে প্ৰেজেন্ট এড্ৰেছ বুলি লিখি দিব আৰু সম্পূৰ্ণ হৈ যোৱাৰ পিছত 7 প্ৰসিডত ক্লিক কৰিব আৰু ক্লিক কৰি দিয়া লগে লগে লাষ্ট পেজ যোনটো থাকিল একাডেমিক ডিটেইলছ আৰু একাডেমিক ডিটেইলছৰ সম্পূৰ্ণ মানে ভালকৈ চাব ইয়াত আপোনালোকে মানে বোৰ্ডটো সিলেক্ট কৰিব মেট্ৰিকৰ যোনটো প্ৰথম তাৰ পিছত ক্লাছ 10 ডিটেইলছ দিব কৈছে মেট্ৰিকৰ তাৰ পিছত ৰোল নম্বৰ তাৰ পিছত মাৰ্কশিটখন দি দিব ঠিক আছে মাৰ্কশিটখন দি দিব আৰু আপোনাৰ সম্পূৰ্ণ ইয়াৰ কোনটো আছে এইবিলাক সব দি দিব পাৰ্সেন্টেজ কিমান কোনটো বছৰত পাস কৰিছে দিখেনে আপলোড ক্লিক কৰি দিলে আপোনালোকৰ আপলোড হৈ যাব অলপ টাইম লাগিব পাৰে আপলোড হৈ গল মোৰ সাকসেস এতিয়া হেতু হৈ গল আকৌ এতিয়া আমি নেক্সটত আহিম যোনটো আমাৰ ক্লাস 12 ৰ ডিটেইলছ ইয়াত এইচ এসএসসি বুলি লিখি তাত মানে সিলেক্ট কৰিলো তাৰ পিছত আৰ্টস মানে সায়েন্স থাকে যোনটো থাকে দিব ইয়াৰ মানে যোনটো পাসিং থাকিব এটো দি দিব তাৰ পিছত পার্সেন্টেজ দিব আৰু আপলোড
এই মাৰ্কশ্বিটখন আপলোড কৰি দি দিব ঠিক আছে এইচএস যোনটো মাৰ্কশ্বিট সেইটো আমি আপলোড কৰি দিওঁ মই এনেকৈ আপলোড কৰি দি আছোঁ ফাইলৰ পৰা লৈ আপলোড কৰি দি দিব আৰু এটা কথা মনত ৰাখিব প্ৰতিটা ফাইল মানে পিডিএফ ফাইলত হ'ব লাগিব আৰু 200 কপিৰ ভিতৰত হ'ব লাগিব ঠিক আছে এটা ইম্পৰ্টেন্ট কথা আপোনালোকে মনত ৰাখিব নহলে কিন্তু আপলোড নহব হ'ব আহিলে ঠিক আছে এতিয়া 7 প্ৰসিডে মই ক্লিক কৰিম তে সম্পূৰ্ণ হৈ গ'ল এতিয়া আমি 7 প্ৰসিডে ক্লিক কৰি দিলোঁ ঠিক আছে 7 প্ৰসিডে ক্লিক কৰি দিয়াৰ লগে লগে আকৌ মানে ফাইনাল যোনটো আপোনালোকৰ মানে ভেৰিফিকেশ্যন আকৌ নতুনকৈ চাব পাৰে যদি ক'ৰবাত কিবা হৈছে প্ৰিভিউ কৰিব দিছে আপুনি কোনটো পোষ্টৰ কাৰণে কৰিছে সম্পূৰ্ণ ডিটেইলছ আহিব ফটোখন থাকিব সিগনেচাৰখন থাকিব তাৰ পিছত আপোনাৰ সম্পূৰ্ণ নেম ঠিক আছে নেম এড্ৰেছ মানে সম্পূৰ্ণ আধাৰ নাম্বাৰৰ পৰা সব নাম্বাৰলৈকে থাকিব চাব মোবাইল নাম্বাৰটো চাব নিজৰ পাৰ্সোনাল মোবাইল নাম্বাৰটো চাব এড্ৰেছটো চাব পাৰ্মানেন্ট আৰু কাৰেছপন্ডেন্স এড্ৰেছ সম্পূৰ্ণ চোৱাৰ পিছত এতিয়া চাব ফাৰ্স্ট প্ৰিফাৰেন্স আমাৰ ইউবি কনস্টেবল প্ৰিফাৰেন্স টু কনস্টেবল এবি মানে তাৰ পিছত প্ৰিফাৰেন্স মানে যোনটো 3 হেটো হল মানে এপিআৰ যোনটো আছে আমাৰ ইউবি হেটো দি দিলো তাৰ পিছত আমি ইয়াত মানে যোনটো মানে ডকুমেন্টস আমি সাবমিট কৰিলো হেবিলাক ডকুমেন্টস আমি ইয়াত মানে চাবলৈ দিছে ভিউ বুলি আপুনি চেক কৰিব পাৰে ফাইনাল সাবমিট দিয়াৰ আগত ঠিক আছে মই চেক কৰি লম মই চেক কৰি অলৰেডি লৈছো ঠিক আছে ভালকে আপোনালোকে মানে মই ভিডিওটো পাস কৰা নাই আপোনালোকৰ কাৰণে মই চেক কৰিছো বাৰু ঠিক আছে এজ পূৰ্বে এটা আপোনালোকে চেক কৰিব সাবমিটেড যোনবিলাক আছে হেবিলাক আকৌ নতুনকৈ মানে আকৌ এবাৰ চাই লব যদি আকৌ ভুল হয় কিবা উল্টা হৈ গল এইবিলাক চাব তাৰ পিছত আপোনালোকে ফাইনাল সাবমিট ঠিক আছে ফাইনাল সাবমিটত ক্লিক কৰি দিব তো মই এতিয়া ফাইনাল সাবমিট ক্লিক কৰি দিলো দিয়াৰ পিছত এনেকৈ পপআপ ফিল খাব যে প্লিজ চেক দা মানে কনফাৰ্ম ইওর ডিটেইলস তো মই সব ওকে আছে মোৰ চাইছো এতিয়া মই কি কৰিম চেঞ্জ কৰিব নোৱাৰে এবাৰ সাবমিট দিয়াৰ পিছত চেঞ্জ কৰিব নোৱাৰে তো মই চেঞ্জ কৰি দিলো এটো আমি এপ্লাইড বুলি লিখা আছে এতিয়া এপ্লাই ফুললি হোৱা নাই এতিয়া এটা ওটিপি আহিব যোনটো আপোনাৰ মোবাইল নম্বৰত মানে আধাৰ কাৰ্ড যোনটো সিস্টেম মানে দেৱা আছে সেইটো নম্বৰত মোবাইল এটা ওটিপি আহিব আৰু ওটিপিটো আমি এনেকৈ দি দিম চাৰিটা সংখ্যাৰ এটা ওটিপি আহিব তো ওটিপিটো মই দি আছো দিয়াৰ পিছত সাবমিটত ক্লিক কৰি দিম আৰু সাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ পেজখন সম্পূৰ্ণকৈ মানে এটো ইউ হ্যাভ সাকসেসফুলি এপ্লাইড মানে সম্পূৰ্ণকৈ এপ্লাই হৈ গল আৰু হৈ যোৱাৰ পিছত আপুনি আপোনাৰ যোনটো হৈ গল এটো এডভাৰটাইজমেন্ট ডাউনলোড কৰিব ঠিক আছে ফৰ্মখন আৰু ডাউনলোড কৰি আপোনালোকে কম্পিউটাৰত ঠিক আছে প্ৰিন্ট আউট কৰি লব তো আজি কাৰণে এখিনিয়ে ভিডিও আছিল সম্পূৰ্ণ ভিডিও যদি ভিডিওটো ভাল লাগে শেয়াৰ কৰিব লাইক কৰিব বন্ধু বান্ধৱীৰ লগত দিব আৰু চেনেলটো নতুন হলে সাবস্ক্ৰাইব কৰি ৰাখিব তো বহুত কষ্ট হৈছে আপোনালোকৰ কাৰণে মই ভিডিওটো বনাওতে তো আপোনালোকে চাব বহুত সময় লাগিছে এতিয়া 5 মিনিট 7 মিনিট হলে চাগে ভিডিওটো কিন্তু মই বহুত মানে মোৰ টাইম লাগিছে তো আপোনালোকৰ যদি ভিডিওটো ভাল লাগে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু মানে নতুন নতুন ভিডিওৰ আপডেট মানে পোৱাৰ কাৰণে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব তো আজি কাৰণে এখিনিয়ে জয় অসম